নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ আগষ্ট মাহৰ 11 তাৰিখ আৰু শাওন মাহৰ 25 তাৰিখ শুক্ৰবাৰৰ সম্পূৰ্ণ ৰাশিফল শিতানটো। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1423 ভাস্কৰাধ্য আৰু 1945 শতাব্দৰ শাওন মাহৰ 25 তাৰিখ আৰু আগষ্ট মাহৰ 11 তাৰিখ শুক্ৰবাৰ। তিথি কৃষ্ণা দশমী হয় নৈক্ষত্য, ৰোহিণী নৈক্ষত্য, যোগ ব্যাঘাত যোগ কৰণ বৃষ্টিকৰণ। জন্মৰাশি বিষৰাশিৰ জন্মৰাশি, আজি সূৰ্য উদয় হ'ব 4:57 আৰু সূৰ্য অস্ত হ'ব 5:59। তেনেহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিদ্যাৰ ক্ষেত্ৰত যত্নৰ সফলতা লাভ কৰিব পাৰিব আজি আপোনালোকে। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত দিনটোৰ শুভ হিচাপে পাৰ হ'ব। যোগাযোগৰ ক্ষেত্ৰত অলপ খেলি মেলি সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ। কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ মোটামুটি ভালেই দেখিবলৈ পোৱা যাব। যোগ্যতাৰে আলাপ আলোচনা কৰি ভাল অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে। কিছু ক্ষেত্ৰত আজি আপোনালোকে অনিশ্চয়তা যেন অনুভৱ কৰিবলগীয়াও হ'ব পাৰে। আৰ্থিক দিশত উন্নত আশা কৰিব পৰা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ কৰিব পাৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। সন্তানৰ পৰা আজি আপোনালোকৰ ঘৰখনত কিছু আনন্দিত এটা মুহূৰ্ত বিৰাজ কৰা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ বিশেষ বেয়া বুলি ক'ব পৰা নাযায়। প্ৰেমত শুভ দেখিবলৈ পোৱা যাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো গতানুগতিক হিচাপে পাৰ কৰা দেখিবলৈ পাব। ভ্ৰমণ কৰাৰ ক্ষেত্ৰত দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত যত্নৰ সফলতা লাভ কৰিব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সামাজিক ক্ষেত্ৰত কথা কওঁতে অলপ সংযম হ'বলগীয়া হ'ব পাৰে। শৰীৰ আগতকৈ উন্নত হৈ পৰিব যদিও একেবাৰে শৰীৰৰ প্ৰতি আজি আপোনালোকে অৱজ্ঞা নকৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত কোনো গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে পাৰিব আৰু যান বাহন ক্ৰয় কৰিব বিচাৰিলেও সুন্দৰভাৱে আজি আপোনালোকে ক্ৰয় কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পাব। পাবলগীয়া ধন পোৱাৰ ক্ষেত্ৰত কিছু আজি আপোনালোকৰ সুযোগ সুবিধা লাভ কৰিব। চাকৰিয়ালসকলে উচ্চপদস্থ বিষয়াৰ পৰা আজি আপোনালোকৰ সুসন্মান লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব। মনৰ দৃঢ়তাৰ ভাৱটো আজি আপোনালোকে ৰাখিলে সকলো কাম কৰি সম্পূৰ্ণ কৰিব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰো অনুকূল হিচাপে পাৰ হ'ব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি বিষৰাশিলৈ। বিষৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ বৰ ভাল হৈ নাথাকিব পাৰে। সেইকাৰণে শৰীৰৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰক। কৰ্মস্থানত নতুন কোনো সুযোগ লাভ কৰিবলৈ সক্ষম হোৱা আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা কথাত আজি আপোনালোকে ইমান জটিলতা দেখিবলৈ পোৱা নাযাব। কৰ্মে দিনটোৰ বাঢ়ি অহাৰ লগে লগে আজি আপোনালোকৰ লাহে লাহে অনিশ্চয়তা বাঢ়ি আহিব পাৰে। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতেও দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযায় আৰু বন্ধুৰ পৰা সহায় সহযোগিতাও লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে ব্যৱসায়ত অকণমান মনোযোগ দিবলগীয়া হ'ব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে নতুন নতুন সুযোগ সুবিধা লাভ কৰিবলৈ সক্ষম আজি আপোনালোক হ'ব। সন্তানৰ পৰা ঘৰখনত এটা আজি আপোনালোকৰ কিছু ভাল মুহূৰ্ত বিৰাজ কৰিব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো কিছু ক্ষেত্ৰত আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত মধ্যম হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলে আজি বিশেষ ধৰণে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে।
ভ্রমণ কৰিব বিচাৰিলে সুন্দৰভাৱে কৰিব পাৰে। ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰখাটো দৰকাৰ। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। রাজনৈতিক ক্ষেত্রের লগত জড়িত লোকসকলের আজি হঠাৎ স্বাস্থ্যর অবনতি ঘটিব পাৰে। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রে দিনটি অনুকূল বলিয়ে কব পারি আজি আপনার মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলে যাতে বিবাদর মাজত সোমাই নপরে তার প্রতি লক্ষ্য রাখিব লাগিব। ঘরুয়া পরিবেশের প্রতিও পারে যদি অকমান লক্ষ্য রাখবলৈ চেষ্টা করাটো উচিত। বিয়া বাৰু ক্ষেত্রের লগত জড়িত লোকসকলের কারণে দিনটির মধ্যম হিসাবে পার করব পাৰিব। ঠিকা করা লোকসকলের কারণে দিনটির বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব। ঘরুয়া পরিবেশের প্রতি আজি আপনাদের অকমান লক্ষ্য রখাটোই ভাল বলে কব পৰা যায়, কারণ ঘরের কথাত আপুনি অবশ্যই বিশেষ জটিলতাও নোপোৱা দেখিবলৈ পোৱা যাব পাৰে। কারোবার বিয়া বাৰুৰ কথা আলোচনা করে চাব বিচাৰিলে চাব পাৰিব। শিল্পী সাংস্কৃতিক জগতের লগত জড়িত লোকসকলের কারণে আজির দিনটি অনুকূল বলে কব পৰা যায়। ইয়ার পিছত আহিছো আমি মিথুন রাশিলৈ। মিথুন রাশির বন্ধু বান্ধবী সকলে শরীর ভালে রাখবলৈ যত্ন করক। বিদ্যাত তেনে বাধা আজি আপনার দেখিবলৈ পোৱা না যায় যদিও চেষ্টা কেতিয়াও এৰি নিদিব। শিক্ষাগুরুসকলের কারণে দিনটি অনুকূল হিসাবে পার হওয়া দেখিবলৈ পোৱা যায়। দুই এটা কথাত অবশ্যই আজি আপনার দিনটি অনুকূল দেখিবলৈ পোৱা যায় আর কিছু ক্ষেত্রে আজি আপনার আশা দেখিবলৈ পোৱা যাব পাৰে। সাধারণ আহুকালের মাজেদি আজি আপনার দিনটি পার করবলগিয়া হব পাৰে। প্রশাসনিক বিষয়াসকলের কারণে আজির দিনটি অনুকূল হিসাবে পার করব পাৰিব। ঘরুয়া পরিবেশের প্রতি আজি আপনাদের ইমান চকু নারাখিলেও হওয়াটো হব বলে কব পৰা যায়। অতিথি আলহীর আগমন হব পাৰে আজি আপনার ঘর। বিয়া বাৰু ক্ষেত্রের লগত জড়িত লোকসকলের কারণে বিবাহর কারণে আলোচনা বিলোচনা করে চাব পাৰে। নিবনুয়াসকলের কিছু ক্ষেত্রে আজি আপনার আশার পথ দেখিবলৈ পোৱা যাব। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিসাবে পার হব। যুটীয়াভাবে ব্যবসায়িক বাণিজ্য করা লোকসকলের কারণে দিনটির বিশেষ বেয়া দেখিবলৈ পোৱা না যাব। ঠিকা করা লোকসকলের কারণেও দিনটি শুভ হিসাবে পার হওয়া দেখিবলৈ পোৱা যায়। চাকরিয়ালসকলের কারণে মধ্যম হিসাবে পার করব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুয়াসকলের কারণে আজির দিনটি অনুকূল বুলিয়েই কব পৰা যায় বা কিছু ক্ষেত্রে আজি আপনাদের আশা দেখিবলৈ পাব। পাবলগীয়া ধন পোৱাৰ ক্ষেত্রে কিছু কষ্ট করবলগিয়া হব পাৰে। নতুনকৈ ঘৰত মূল্যবান সম্পদ ক্রয় করার ক্ষেত্রে অলপ সাবধানতা অবলম্বন করক আর ক্রয় যদি করবলগিয়াও হয় তেনেহলে দুই এজনের লগত ভালদরে পরামর্শ লওয়ার পিছতহে ক্রয় করাটো উচিত। নতুনকৈ ঠিকা কামত হাত দিব বিচাৰিলে দিব পাৰিব আৰু নতুনকৈ যদি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আজি আপোনালোকে আৰম্ভ কৰিব বিচাৰে তেনেহলেও দিনটো শুভ বুলি কব পৰা যায়। কার্যকরী পরিকল্পনা সিদ্ধির ক্ষেত্রে আজির দিনটির মধ্যম হিসাবে পার হব। রাজনৈতিক ক্ষেত্রের লগত জড়িত লোকসকলের কারণে আজির দিনটি সামাজিক ক্ষেত্রে সুনাম অর্জনের সম্ভাবনা দেখিলে পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে অনুকূল হিচাপে পাৰ কৰিব পাৰিব আৰু আজি আপোনালোকে ভ্ৰমণৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযায়। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে আজি সংগ সুখ লাভ কৰিবলৈ সক্ষম হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ আজি তর্ক বিতর্কত বা মত বিরুদ্ধর সম্ভাবনা দেখিবলৈ পোৱা যাব। ইয়ার পিছত আহিছো আমি কর্কট রাশিলৈ। কর্কট রাশির বন্ধু বান্ধবীসকলের দাম্পত্য জীবনত আজি আপনার বেশি চিন্তা দেখিবলৈ পোৱা না যাব। ভ্রমণ করব বিচারেও সুন্দরভাবে ভ্রমণ করব পাৰিব। যোগ্যজনে সামাজিক ক্ষেত্রে সন্মান অর্জন করবলৈ সক্ষম হওয়া দেখিবলৈ পোৱা যাব পাৰে। আর্থিক ক্ষেত্রে আজির দিনটির বেয়া দেখিবলৈ পোৱা না যায় যদিও ব্যয় কেনেকে রোধ করব পাৰি তার প্রতি যত্নপর হওয়াটো দরকার বলে কব পৰা যায়। আজির দিনটির কিছু আপনার উন্নতও দেখিবলৈ পোৱা যাব পাৰে। আত্মীয়ৰ পৰা আজি আপোনালোকৰ এটা বেয়া খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। পাবলগীয়া ধন সুন্দৰভাৱে ঘূৰাই পাব। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহলেও আজিৰ দিনটো অনুকূল বুলি কব পৰা যায়। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে বা গোপন শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। সেইকাৰণে আগৰ পৰাই আপোনালোকে অলপ সংযম হৈ চলিবলৈ চেষ্টা কৰক। সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হ'ব আৰু ৰাজহুৱা কামৰ বাবে কিছু দায়িত্ব আহি পৰিব পাৰে আপোনাৰ ওপৰত।
পিতৃৰ স্বাস্থ্যৰ প্ৰতি একেবাৰে আজি আপোনালোকে অৱজ্ঞা নকৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত বিনিয়োগ কৰি চাব বিচাৰিলে সুন্দৰভাৱে চাব পাৰিব আৰু তাৰ ফলত উপকৃতও লাভ কৰিব পাৰিব ভৱিষ্যত ক্ষেত্ৰত। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। অচিনাকি ব্যক্তিৰ পৰা যিমান পাৰে আজি আপোনালোকে দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰক। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান, তথাপিও নিশ্চিত নহ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ উখল মাখল পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে, সেইকাৰণে নিজকে আজি আপোনালোকে বচাই চলিবলৈ চেষ্টা কৰাটো উচিত। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ সুনাম অৰ্জনৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ আজিৰ জয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব, তথাপিও ইমান নিশ্চিত নোহোৱাটোৱেই মংগল বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছে আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মব্যস্ততাৰ মাজত থকা লোকসকলৰ অলপ দুঃচিন্তা সোমাই পৰিব পাৰে। পুৰণি স্মৃতিয়ে মনত ঠাই ল'ব পাৰে আজি আপোনালোকৰ আৰু মৃদুভাৱে কিছু প্ৰভাৱ পেলাব পাৰে। অৱশ্যে কোনোৰ লগত থাকি আজি আপোনালোকে সংগ সুখ লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকৰ ব্যয় যাতে বৃদ্ধি নাপায় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। ফুৰা চকাৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ বা আজি আপোনালোকে ফুৰা চকা নকৰাটোৱেই উচিত। ভ্ৰমণ যিমান পাৰে আজি আপোনালোকে বাতিল কৰিবলৈ চেষ্টা কৰক। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে খুব সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ভ্ৰমণৰ আগতেই গা ধুই আপোনালোকে গোসাঁইঘৰ, নামঘৰ বা মন্দিৰত এগচি চাকি জ্বলাই তাৰপিছতহে ভ্ৰমণ কৰাটো দৰকাৰ। আজিৰ দিনটো সাধাৰণভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব কিছু সংখ্যক লোকৰ। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ সুনাম অৰ্জনৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। স্বাস্থ্যৰ আগতকৈ উন্নত হৈ পৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ ভবা ধৰণে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি গতানুগতিক হিচাপে পাৰ কৰা দেখিবলৈ পাব। বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত আজি যিমান পাৰে মনোযোগ দিবলৈ চেষ্টা কৰক। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰভাৱে পাৰ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। সন্তানৰ পৰা আজি আপোনালোকৰ ঘৰখনত কিছু এটা চিন্তাৰ পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যাব পাৰে। ভাই ভনীৰ লগত থাকোঁতে আজি আপোনালোকে ইজনে সিজনৰ ভাৱ প্ৰণয়ন বা ভাৱ বিনিময় কৰিবলৈ সক্ষম হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ব্যৱসায়িক বাণিজ্য প্ৰতিষ্ঠিত কৰিব বিচাৰিলে বা ঘৰত যদি কিবা শুভ মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লে আজিৰ দিনটো অনুকূল বুলিয়েই ক'ব পৰা যায়। গাখীৰ ব্যৱসায়ীসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলে আজি আনৰ কথাৰ মতে চলিবলৈ চেষ্টা নকৰাটোৱেই মংগল বুলি ক'ব পৰা যায়। প্ৰশাসনিক বিষয়াসকলৰ আজিৰ দিনটোৰ ব্যস্ততাৰ মাজেৰে দিনটো অতিবাহিত কৰিবলগীয়া হ'ব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ ফল লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে বিবাহৰ কথা আগভাগ লৈ চাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলে বিয়া বাৰুৰ কথা পতাসকলে আজি প্ৰস্তুত হ'ব পাৰে। দাম্পত্য জীৱনতো দিনটোৰ শুভ দেখিবলৈ পোৱা যায়। আপোনাৰ দূৰদৰ্শিতা তথা নিষ্ঠাই আনৰ আদৰ লাভ কৰিবলৈ সক্ষম হ'ব। পূৰ্বৰ কেইদিনমানৰ তুলনাত আজিৰ দিনটোৰ শুভ বুলি ক'ব পৰা যায় আৰু পুৱাৰ ভাগত আজি আপোনালোকৰ দিনটোৰ বহুত শুভ দেখিবলৈ পোৱা যায়। পুৱাৰ ভাগত যিকোনো শুভ কাম আৰম্ভ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰে। বিশেষ জটিলতা দেখিবলৈ পোৱা নাযাব পাৰে আজি আপোনালোকৰ দিনটো। নতুনকৈ ঘৰত কিবা মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ, কাৰণ ঠগ প্ৰবঞ্চনা খোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব। পাবলগীয়া ধন পোৱাৰ ক্ষেত্ৰত বঞ্চিত হ'বলগীয়া হ'ব পাৰে। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব।
সত্তর পরাক্রম হ্রাস পাব যদিও আজি আপনাদের নিশ্চিত একবারে নহব। সামাজিক ক্ষেত্রত আনক সহায় করে সন্তুষ্ট লাভ করার সম্ভাবনা দেখবলে পাওয়া যায় বা মনোসন্তুষ্ট আজি আপনাদের লাভ করব পারিব। পিতৃমাতৃ স্বাস্থ্যর আগতক উন্নত হয়ে পড়ব। যুটিয়াভাবে ব্যবসায়িক বাণিজ্য করা লোকসকলে সেই ব্যবসায় পারে যদি অকমান চকু রখাত উচিত। নতুনক যদি যুটিয়াভাবে ব্যবসায়িক বাণিজ্য আরম্ভ করব বিচারে তেনহলে খুব সাবধানতা অবলম্বন করব লাগিব। বিয়া বাৰু ক্ষেত্রর লগত জড়িত লোকসকলে বিবাহর কথা পতা সকলে আজি প্রস্তুত হব পাৰে। যদি আগতেই বিবাহর কথা পাতি হৈছিল তেনেহলে আজি আপোনালোকে সাজু হওয়াটো দরকার। ঠিকা করা লোকসকলের অর্থলাভর সম্ভাবনা দেখবলে পাওয়া যাব। তারপিছতেই কম বন্ধু বান্ধবী সকল, মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলের কারণে আজি যাতে বিবাদ সৃষ্টি নহয় তার প্রতি লক্ষ্য রাখি অলপ সচেতনতা অবলম্বন করা দরকার। খোৱা বোৱাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ আপোনালোক সক্ষম হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি আৱেগিক হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে আজি চকু মুদি কাকো বিশ্বাস নকৰাটোৱেই মংগল বুলি ক'ব পৰা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ পৰা আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কিছু সংখ্যক কামৰ সমস্যাৰ সমাধান হৈ পৰাও দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোত ব্যৱসায়ত আৰ্থিক ক্ষেত্ৰত উন্নত ফলৰ অনুমান দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি তুলাৰাশিলৈ। তুলাৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ দাম্পত্য জীৱনত গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যাব। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰত টকা হাতলৈ আহিব যদিও আজি আপোনালোকৰ খৰচৰ মাত্ৰা বৃদ্ধি পোৱাৰ দেখিবলৈ পোৱা যাব পাৰে। ভৱিষ্যত সময়ৰ বাবে আজি আপোনালোকে আশাবাদী হ'ব পাৰে আৰু ভৱিষ্যত সময়ক লৈ আজি আপোনালোকে যিকোনো কামত যোগদান কৰিলে সফলতা লাভ কৰিব পাৰিব। ফৰকাল যেন অনুভৱ কৰাও দেখিবলৈ পোৱা যায় আজিৰ দিনটো আপোনালোকৰ। শরীরে আমনি দিব পাৰে, সেইকাৰণে শরীরের প্রতি একবারে আজি আপোনালোকে অবজ্ঞা নকৰাটোই মঙ্গল বুলি কব পৰা যায়। পোহনীয়া জীৱ জন্তুৰ ঘৰত হানি যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অনুকূল বুলি ক'ব পৰা যায় যদিও কাৰোৰ কথাৰ মতে আজি আপোনালোকে চলিবলৈ চেষ্টা নকৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে কিবা কামত হাত দিয়াৰ আগতেই অলপ ভাবি চিন্তি লোৱাৰ পিছতহে হাত দিয়াটো উচিত, কাৰণ পিছলৈ গৈ আজি আপোনালোকে পস্তাবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে অনুকূল হিচাপে পাৰ কৰিব পাৰিব। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ অৰ্থহানিৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি অনুকূল হিচাপে পাৰ হ'ব আৰু আগ্ৰহ আপোনালোকৰ বাঢ়িব। প্ৰেমত সংগসুখ লাভ কৰিবলৈ সক্ষম হ'ব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো আমনি কৰিব পাৰে কিছু স্বাস্থ্যই। সন্তানৰ শুভ দেখিবলৈ পোৱা যায় আৰু সন্তানৰ ভৱিষ্যতক লৈ আজি আপোনালোকে যিকোনো সিদ্ধান্ত ল'ব বিচাৰিলে ল'ব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজি উন্নত ফল দেখিবলৈ পোৱা যায় যদিও অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ কাৰণে আজিৰ দিনটোৰ ব্যস্ততাৰ মাজেৰে অতিবাহিত কৰিবলগীয়া হ'ব পাৰে দিনটো। নতুনকৈ ঘৰত যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে ক্ৰয় কৰিব পাৰে। আগৰ কিবা আধৰুৱা কাম যদি ৰৈ আছে সেই কামটো যিমান পাৰে কৰিবলৈ চেষ্টা কৰক আৰু লগতে আপোনালোকে কৰি থকা কামটো কেতিয়াও আজি আপোনালোকে সেই কামটো আধৰুৱাকৈ এৰি নাযাব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখিবলগীয়া হ'ব পাৰে। সত্তৰ পৰাক্ৰম হ্ৰাস পাব আৰু কোনো সত্তুৱে আজি আপোনাক ক্ষতি কৰিব নোৱাৰিব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব যদিও নতুন কামৰ সন্ধান লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছে আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ খৰচ পাতি বৃদ্ধি পাব পাৰে। শৰীৰক লৈও আজি আপোনালোকৰ সামান্য চিন্তা হৈ পৰিব পাৰে। সংগলাভ হ'লেও আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ, কাৰণ কোনো লোকে আজি আপোনাক কিছু পৰিমাণে বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিব পাৰে। পৰাপক্ষত অতিপাত পৰিশ্ৰম আজি আপোনালোকে নকৰাটোৱেই দৰকাৰ। যদি অতিপাত পৰিশ্ৰম কৰে তেনেহ'লে শৰীৰে আমনি দিবগৈ পাৰে। বছৰটো আজি আপোনালোকৰ কেনেধৰণে পাৰ হ'ব তাকে
তাকে লৈ আজি আপোনালোকে বেছিকৈ চিন্তা ভাবনা নকৰাটো মংগল বুলি ক'ব পৰা যায়। দূৰভ্ৰমণত বাধা দেখিবলৈ পোৱা যায় বা দূৰভ্ৰমণৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। পুৰণা বছৰৰ স্মৃতিয়ে মনটোক মৃদুভাৱে প্ৰভাৱ পেলাব পাৰে আজি আপোনালোকক। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব যদিও নতুনকৈ ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰক। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে আনৰ পৰা সহায় লৈ উপকৃত লাভ কৰিব পাৰিব। সন্তানৰ শুভ দেখিবলৈ পোৱা যায় যদিও কোনো সন্তানৰ স্বাস্থ্যৰ অৱনতিও ঘটিব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। আজি আপোনালোকৰ প্ৰেমত হতাশাৰ মাজেদি পাৰ কৰিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও আজি মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ আশাৰ পথ নামি অহা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কাকো আজি আপোনালোকে কথা নিদিয়াটোৱেই উচিত বুলি ক'ব পৰা যায়, কাৰণ কথা দিলে সেই কথা পিছলৈ আপোনালোকে ৰাখিব নোৱাৰিব পাৰে। শৰীৰৰ প্ৰতি অকণমান চিন্তা হৈ পৰিব পাৰে আজি আপোনালোকৰ। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে কোনো লোকে আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। ঘৰুৱা পৰিৱেশত সামান্য দুঃচিন্তা দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ। আত্মীয়ৰ পৰা আজি আপোনালোকৰ কিছু আশা পূৰণ হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় বা কোনো আত্মীয়ৰ কিছু সহায়ত আপোনালোকৰ কিছু আশা পূৰণ হৈ পৰিব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজিৰ দিনটো সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। পিতৃ মাতৃ দুয়োজনৰ ভিতৰত কোনোবা এজনৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, সেইকাৰণে দুয়োজনৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰাটো দৰকাৰ। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ ভৱিষ্যত বছৰৰ বাবে আজি আপোনালোকে আগৰ পৰাই সাজু হোৱাটো উচিত বুলি ক'ব পৰা যায়। আৰু এই বছৰ আপোনালোকে কি কৰিব সেই বিষয়ে আজিয়ে আপোনালোকে এটা থিৰাং কৰি লোৱাটো উচিত বুলি ক'ব পৰা যায়। খৰচ কেনেকৈ ৰোধ কৰিব পাৰি তাৰ প্ৰতি লক্ষ্য ৰখাটো দৰকাৰ। যোগাযোগৰ ক্ষেত্ৰত আজি আপোনালোকৰ সংগ লাভত সুখ অনুভৱ কৰা দেখিবলৈ পোৱা যাব, কিন্তু বেছি স্পৰ্শকাতৰ হ'লে আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আৰ্থিক ক্ষেত্ৰত ব্যয়ৰ মাজেদি আজি আপোনালোকে সন্তুষ্ট লাভ কৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে ব্যৱসায়ত মনোযোগ দিবলৈ চেষ্টা কৰক। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অনুকূল বুলিয়েই ক'ব পৰা যায়। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ আজি আপোনালোকে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে কোনো ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে অনুকূল হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ কিছু ক্ষেত্ৰত ভাবিগুণিহে কৰ্মক্ষেত্ৰত আগভাগ লোৱাটো দৰকাৰ বুলি ক'ব পৰা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। নতুনকৈ যদি ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে গুৰুস্থানীয় ব্যক্তিৰ সহায় ল'বলগীয়া হ'ব পাৰে আজি আপোনালোকে। পাবলগীয়া ধন সুন্দৰভাৱে ঘূৰাই পাব। চাকৰিয়ালসকলৰ উচ্চপদস্থ বিষয়ৰ পৰা বহুত বেয়াকৈ কথা শুনিবলগীয়া হ'ব পাৰে, সেইকাৰণে অলপ সাৱধানতা অৱলম্বন কৰি নিজৰ কৰ্মত আগ্ৰহভাৱটো বেছি দেখুওৱাটোৱেই দৰকাৰ হৈ পৰিব পাৰে আজিৰ দিনটো। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব। সামাজিক ক্ষেত্ৰত আনক সহায় কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে সহায় কৰিব পাৰে। মনটো আজি আপোনালোকৰ চঞ্চল হৈ থাকিব পাৰে, সেই চঞ্চলতাৰ ফলত নিজৰে কিছু ক্ষতি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। মাতৃৰ স্বাস্থ্য আৰোগ্য দেখিবলৈ পোৱা যাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আজি আপোনালোকৰ ব্যয়ৰ মাজেদি সন্তুষ্ট অনুভৱ কৰা দেখিবলৈ পোৱা যাব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আনৰ কথাৰ মতে আজি আপোনালোকে চলাবলৈ চেষ্টা নকৰিব দিনটো, কাৰণ আনৰ কথাৰ মতে চলিবলৈ হ'লে আজি আপোনালোকৰ নিজৰেই কিছু ক্ষতি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। অবাবত যাতে আজি আপোনালোকৰ সময় অপব্যয় নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব।
ইয়াৰ পিছত আহিছো আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত যত্ন ৰখাটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব সন্তানৰো মধ্যম দেখিবলৈ পোৱা যাব পাৰে। আজিৰ দিনটো আপোনালোকে যিকোনো গুৰুত্বপূৰ্ণ কাম হাতত ল'লে দুই এবাৰ ভবা গুণা কৰাৰ পিছতহে সেই কামটো হাতত লোৱাটো উচিত বুলি ক'ব পৰা যায়। বন্ধুবৰ্গৰ লগত সুসম্বন্ধ স্থাপন কৰিলেও মাত্ৰাধিকলৈ নোযোৱাটোৱেই মংগল বুলি ক'ব পৰা যায়। আজিৰ দিনটো আপোনালোকৰ অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মুঠেই ভাল বুলি ক'ব পৰা নাযায়। ঘৰুৱা পৰিৱেশত আজিৰ দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। আজি আপোনালোকৰ ঘৰত কোনো অচিনাকি ব্যক্তিৰ আগমন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে, কিন্তু তেওঁৰ পৰা আপোনালোকৰ ক্ষতিতকৈ উপকাৰহে বেছি হোৱা দেখিবলৈ পোৱা যাব। পিতৃ মাতৃৰ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত আজি চকু দিব লাগিব। নতুনকৈ যদি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰে তেনেহ'লেও আজিৰ দিনটো আপোনালোকৰ কাৰণে অনুকূল বুলি ক'ব পৰা যায়। মনত দৃঢ়তা ৰাখিলে যিকোনো আধৰুৱা কাম আজি আপোনালোকে কৰি সম্পূৰ্ণ কৰিব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযায়, সত্যৰ পৰাক্ৰম হ্ৰাস পাব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব যদিও কিছু ক্ষেত্ৰত আজি আপোনালোকে কিছু চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। পাবলগীয়া ধন হয়তো পাব তথাপিও নিশ্চিত নহ'ব। নতুনকৈ ঘৰত যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আনন্দময় হিচাপে আজি আপোনালোকে যান বাহন ক্ৰয় কৰিব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰত কিছু ক্ষেত্ৰত বাধা সৃষ্টি হৈ পৰিব পাৰে যদিও ভাতিবেলালৈ সকলো বাধা নিৰাময় হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে কোনো লোকে আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। ভ্ৰমণৰ ক্ষেত্ৰত দিনটোৰ শুভ বুলিয়েই ক'ব পৰা যায় আৰু খেল ধেমালি কৰা লোকসকলে কিন্তু স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে অকণমান লক্ষ্য ৰাখিব লাগিব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। প্ৰেমত শুভ দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰিলে আৰম্ভ কৰিব পাৰিব আৰু ঘৰত যদি আজি আপোনালোকে মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দাম্পত্য জীৱনত আজি আপোনালোকৰ সুখ দেখিবলৈ পোৱা যায়। বিদ্যাত মধ্যম হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ মধ্যম হিচাপে পাৰ হ'ব। ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব, কিন্তু দূৰ ভ্ৰমণৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। শৰীৰ মধ্যম হিচাপে আজি আপোনালোকৰ পাৰ হ'ব। ব্যক্তিগত কামত কিছু সুযোগ লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যাব। যোগাযোগৰ ক্ষেত্ৰত খেলিমেলি হ'ব পাৰে আজি আপোনালোকৰ, সেইকাৰণে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। অৱশ্যে আজি আপোনালোকে ইমান নিশ্চিত নহ'ব। আৰ্থিক ক্ষেত্ৰৰ বাবে আজি আপোনালোকে কিছু ক্ষেত্ৰত চেষ্টা কৰি চালেও আশা অনুভৱ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যাব। যিকোনো নতুন কাম হাতত ল'লে সফলভাৱে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মুঠেই বেয়া বুলি ক'ব পৰা নাযায়। সন্তানৰ মধ্যম হিচাপে পাৰ হ'ব আৰু ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে সংগ সুখত লাভ কৰিব পাৰিব আনন্দ। প্ৰেমত আজি আপোনালোকে আৱেগিক হৈ পৰিবলগীয়া হ'ব পাৰে বা আৱেগিক হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে সীমাক লৈ সৰু সুৰা তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান আৰু তাৰ ফলত মনটো আনন্দিত হৈ পৰিব পাৰে। ঘৰত চাকৰিৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে বা চাকৰিৰ খবৰ আহিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। শৰীৰ মধ্যম হিচাপে আজি আপোনালোকৰ পাৰ হোৱা দেখিবলৈ পোৱা যায়, তথাপিও ঘৰৰ যাতে কোনো লোকৰ স্বাস্থ্যৰ হানি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব আজি আপোনালোকে। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পাব। কৰ্মব্যস্ততাৰ মাজত সোমাই থকা লোকসকলৰ আজি মনটো কিছু আনন্দিত হৈ পৰিব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। পিতৃ
মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অৰ্থ লাভৰ সম্ভাৱনা হ'ব যদিও ক'ৰবাৰ পৰা অৰ্থ পাব যাতে যি অৰ্থ আপোনালোকে পাবলগীয়া হৈ আছিল বা যি অৰ্থৰ কাৰণে আপোনালোকে অপেক্ষা কৰি আছিল সেই অৰ্থ লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছে মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেমত আৱেগিক উৎসাহ দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ কথা পাতিলে আজি আপোনালোকৰ কিছু আশা দেখিবলৈ পাব। মাতৃক লৈ সামান্য চিন্তা হৈ পৰিব পাৰে। ভ্ৰমণৰ চেষ্টা আজি আপোনালোকে নকৰাটোৱেই মংগল। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় আজিৰ দিনটো আপোনালোকৰ অনুকূল বুলি ক'ব পৰা যায়। বিদ্যাত বেয়া দেখিবলৈ পোৱা নাযায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব। কৰ্মব্যস্ততাৰ মাজত সোমাই থকা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ব্যস্ততা বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। শৰীৰ দুৰ্বল হৈ থাকিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ হ'ব যদিও অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল বুলি ক'ব পৰা যায়। সন্তানৰ কাৰণে আজি আপোনালোকৰ অযথা অৰ্থ ব্যয় পৰিমাণ বৃদ্ধি পাব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। কাকো আজি আপোনালোকে কথা নিদিয়াটোৱেই মংগল বুলি ক'ব পৰা যায় আৰু কাৰো ওচৰত আজি আপোনালোকে বেছিকৈ কথা নপতাটোৱেই মংগল বুলি ক'ব পৰা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰি চলা ফিৰা কৰাটো উচিত। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰত দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকৰ ঘৰত আত্মীয়ৰ আগমন দেখিবলৈ পোৱা যাব। তাৰ ফলত ঘৰখনত এটা আনন্দময় পৰিৱেশ বিৰাজ কৰিব। বিয়া বাৰুৰ ক্ষেত্ৰত লগত জড়িত লোকসকলে আজি বিবাহৰ কথাৰ পতাসকলে কিছু নতুন আশা দেখিবলৈ পাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু নতুনকৈ যদি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আজি আপোনালোকে আৰম্ভ কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে আৰম্ভ কৰিব পাৰে। সত্তৰ পৰাক্ৰম মধ্যম হিচাপে পাৰ হ'ব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব আৰু পাবলগীয়া ধন সুন্দৰভাৱে আজি আপোনালোকে ঘূৰাই পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় যদিও ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে।